Ball. Kadambori. Move. Move. Come on. Move. Kali pun ke depan. Salah. Eso, si pones eso. ¿Pero qué es? Oh, sale. Oh, God. Luego el vector. ¿Pig, Nile? ¿Cuál es? Soy el único para nadie, ¿eh? Entonces, el día de Navi, ¿para eso? Bolia tu next kick or ঠিক নাই সহিদ ও কোনি ব্যাপারে কেলা তো হেতু লহরে যাব পালি না তো জলদি আমা র ম যাই আসু র কাদম্বরি মুরু ভাল লাগে বন্ধুত্বৰ খাতিৰত নিস্বার্থ হবই লাগিব ভাই তু ভাই জিন্দা আছে মই যেতিয়া এই জীৱনৰ মায়া এৰি যাওঁ লৈ গ'ল তাই ধুনীয়া আছিল তাই তাই যি আও ভালকে যাওক এতিয়াও স্কুলৰ লগত কথা পাতি থাকে ভাল নহয় প্ৰতি চেনেহৰ বিচ্ছমাৰণী কাদম্বৰি চুমুৱা নাহিবা তুমি মোৰ জীৱনলৈ বালৰ বতাহে ছাটি হৈ তোমাৰ প্ৰেমত এতিয়াও মই যাওঁ হাগিবলৈ গতি তুলৈ কিন্তু তাই এৰাগেৰা নহয় দেই মানে তাই কাৰো লগত লয় লৈ নাথাকে সহিদৰ লগতো নহয় কেলা নমস্কাৰ মোৰ নাম গোপাল শৰ্মা তেওঁৱে আছিল কাদম্বৰি অৰ্থাৎ বিচ্ছমাৰণী কাদম্বৰি ৱেলা টু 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 কাদম্বৰি কিমান ল'ৰা তাইৰ কাৰণে পাগল কাদম্বৰি কিবা এটা যেন নিচা
ৱাই চাই থাকিবলৈ চৰি জানিবলৈ চাই থাকক পাৰ্ট টু বাবা Thank you.